bolwa thanda thanda hawa khawale kenek wa lagise wa moda hawa marche ke bare ese rumot mai thakane sina lagise ha ta de hale ba thike ase tale adi bai ke bare delhi paijam ke tapisa delhi saboke dekho ai di maru bolwa pindu good news eta kon pa na are na pa na hoy kosun ko ki good news oi je youtuber video disilo fast payment humai kon hoy aji are eto dekho moda khobor toy video disili he iman hunkale poisa humale ne মই যে ককাই হাঁকি থকা ভিডিঅটো দি দিছিলো সেইটো ভিডিঅ' পৰা একেবাৰে ভাইৰেল হৈ গ'ল নহয় সেইকাৰণে মোৰ সোনকালে পইচা সোমাই গ'ল আৰু আৰে বা তেতিয়াহ'লে দেখোন পাৰ্টিটো হ'বই লাগিছিলে এতিয়ালৈকে দিম দিম তহঁতক একেবাৰে মই ছাৰপ্ৰাইজ পাৰ্টি দিম নহয় অ কেনেকুৱা ছাৰপ্ৰাইজ পাৰ্টি দিবি বা আৰে কৈ দিলে দেখোন ছাৰপ্ৰাইজ হৈয়ে নাথাকিব তহঁতে গম পাবি নহয় বৈ এতিয়া মোৰ লগত বৈ ক'লে যাবি বা ৰেলৱে ষ্টেচনৰ পৰাও বহুত ডাঙৰ কাম এটা আছে বৈচোন বাৰু তেতিয়াহ'লে ঐ খজতি হেত কেনেবাকে তই ঠিকৰক দেখিছিলি নেকি ঐ নাই অহা নহয় আজি তাক লগে পোৱা নাই নহয় কিবা দরকার আছিলে নেকি বহুত ডাঙরই দরকার আছে তার লগত মোর অ কি দরকার বা কখন গাও আমি লগ পালে করিম হি মোর একেবারে ইজ্জত পানি পানি করি দিছে হি মোর হাগি টকা ভিডিও একেবারে সবকে দেখাই পড়িছে মোবাইলত তাহাক যদি কেনে পাকে লগ পাও তাক মই বজাই আছো নহয় আজি এই বুড়া আকো কম বস্তু নহয় দেখা কালতে দুই নলুয়া বন্ধুক চলোৱা মানুহ আকো গেনে লাগাই বিপদ শুন বুড়া এখন একেবারে ফায়ার হৈ আছে গেনে লাগাই বলক বলক এতিয়া গৈ খবৰটো ঠিকৰক দিওঁ গে নহলে তাক আজি অৱস্থা বেয়া কৰিব পুৰাই আ বৈছন বৈ দেখোন আকৌ আমাক ৰেলৱে ষ্টেচনত কেলৈ ৰখাই থৈছে জানো পাই ইমানেই লগাইছে যে সেই ভিতৰত ছাৰপ্ৰাইজ দিম বুলি কৈছে কিহৰ ছাৰপ্ৰাইজ দিয়ে বা সিহে জানে আৰু এতিয়া ঐ হয়তো আহিছে এইবিলাক আকৌ কি আনিলি তই টিকেট কোৱা তিখৰ তই এবেলি লটাৰী খেলিবি নেকি লটাৰী টিকেট লৈ আহিছ যে এইকেইটা লটাৰী টিকেট নহয় এইকেইটা ট্ৰেইনৰ টিকেট ট্ৰেইনৰ টিকেট লৈ আহিলি যে ট্ৰেইনৰ টিকেট লৈ আকৌ ক'ত ফুৰিবলৈ যাবি তই দেহেলি যাম দেহেলি ফুৰিবলৈ কুটুবমিনা চাব লাগিব লালকিলা চাব লাগিব হ্যাঁ তিখ কেনেবাকে তই আমার কারণেও দিল্লি যাবলে টিকেট কাটি অনা নাইতো আনিছো সবর কারণে লই আহিছো নহয় গোটেকেইটাই ফুৰিবলে যাম আমি তিনটাই অকলে অকলে গলে দিল্লিত গৈ হাই থাকিমগে নেকি আকৌ অকল আমার কারণে নাই না নহয় আমার গোটেই মানুহগালৰ কারণে লই আহিছো বাহ মজা লাগিব তহঁতি একেবাৰে চিন্তা কৰিব নালাগে নহয় তিখৰ ওচৰত যেতিয়ালৈকে পইচা থাকিব তহঁতক মই গোটেই পৃথিৱী ঘূৰাম বাহ তিখ তই কিন্তু জুই বৈ এতিয়া এইগাল টিকেট সবকে বিলাই থৈ আহোগে ট্ৰেইনখন আৰু দুঘণ্টা পিছত যাবই নহয় আহ বৈ বৈ ৱা দাদি বলাচোন বলক কলে বা যোৱা কলে বা লগ ধৰি আছা তুমি দাদি আমি বহুত দিন একেবাৰে ফুৰিবলৈ যোৱা নাই নহয় কবালে ফুৰিবলৈ যাওঁ আকৌ এতিয়া হাতত পইচা নাই নহয় পইচা হলেহে যাম আৰু লাহেকে আপোনাৰ হাতত কেতিয়াও পইচা নাথাকে ইমানে কলো যোৱা নহব যাম নহয় ৰবা লাহেকে যাম আৰু মীমতা অ আপোনালোকে টিকৰহঁতক দেখিছিলে নেকি বাৰু নাই দেখা নহয় আমি এতিয়া ওলাই আহিছোহে দে তেৰিকা এতিয়া সিহঁতক লগ নাপালে কথাটো ডাঙৰ হৈ যাব কথাটি আৰু অকমান আগলে পইচন সিহঁতক বিচাৰি চাওঁগে অ বলকচোন বলক পাই এইকেইটা ইয়াতে আছে খজতিকাহে আপোনালোকে এতিয়া ষ্টেচনলৈ গৈ থাকক আমি শুকান দাহঁতক টিকেটটো দি থৈ আহোগে অই ঠিক সেইবোৰ কথা বাদ দে তোৰ ককাদতিয়ে বিচাৰি ফুৰিছিলে মাৰিবলে তই হেনো ককাদতি বাকো সকা ভিডিঅ' চবকে দেখুৱাই ফুৰিছ মোবাইলত চিন্তা কৰিব নালাগে তাৰ যোগাৰ মই কৰি থৈছো আপোনালোকে মুঠতে এতিয়া ষ্টেচনত গৈ সাজু হৈ থাকক আমি আহি আছো বই বলোৱা বই আরে হেবিলাক বাদ দিওক মই এটা সব কারণে টিকেট লৈ আহিছো দিল্লি যাবলৈ ওয়া ফুইবলে যাবি নেকি ওই হালডিয়া মাথা প্রথমতে তই মোৰ প্ৰশ্ন উত্তৰ দিল ওই তই মোৰ হগা ভিডিও কাকাক দেখালি ককাৰদি আপোনা হগা ভিডিও মানুহক দেখাই দেখাই হে পইচা পালু হেতি আমি ফুইবলে যাম দিল্লি আপোনাৰ কাৰণেও টিকেট লৈ আহিছো নহয় ককাৰদি অকল টিকেটটো দিলে কি হ'ব খোৱা বা পইচা কোনে দিব হেইবোৰ একো চিন্তা কৰিব নালাগে সব পইচা মইহে দিম ইউটিউবৰ পৰা ধেৰ পইচা পালো ঐ একেবাৰে বিনামূলীয়া ঐ এটকাও দিব নালাগে নেকি এটকাও দিব নালাগে তিখৰে সব মেনেজ কৰিব নহয় ঐ ভালেই হ'ব তে মৰাৰ আগতে ভাল জেগাডোখৰ চাই আহিবলৈ পাৰিম জীৱনত কেতিয়াও দেখি পোৱা নাই ঐ তিখৰ মোৰ হগা ভিডিঅ'টো দি বহুত পইচা পালে নেকি তই পালো আকৌ এতিয়া মুঠতে ষ্টেচনলৈ বলো ট্ৰেইন যাবই নহ'লে ঐ সৰহকৈ পালে যদি মোকো কেইটকামান দিবি আকৌ মইহে হাগিছিলো হ'ব দিয়ক দিম দিম আপোনালোকে ওলাই কৈ গৈ থাকক এতিয়া মই মৰাগী দাদাহঁতক লৈ আহোগে অহ যা যা দেৰি নকৰিবি আকৌ
এহে গলো আৰু আহিলো বাহ মানুহে হাগিলেও পইচা পায় নে ঐ আজি পাতে তেহলে হাগি হাগি টিকৰক ভিডিঅ' বনাবলৈহে দিব লাগিব ঐ আৰু পইচা পাম নদী আপোনাক লাভ কৰটো মানুহে চাইছে বুলিহে বাই এখন দনতে আমি যাব লাগিব নেকি বাও আ বড়াই দাদা এখনই ট্রেন এখন রথি দি আমি দিল্লি পাইছাম কি আ বহুত দিঘলিয়া লেল গাড়ি এখন ভয় বাদাম আজি একবেলে জীবনত প্রথম বার একবেলে লেল গাড়ি দতি বলে পাম ময়ু পা আপনা লোক আহি পাই গলি খজতি তই দেখো আগতে কে আহি রেডি হই আছ অ একবেলে দেহেলি সাউ সাউ লাগি আছে নহয় হেকানে আহিলু আগতে কে খজতি কাই বিম্বতা হে রাহিলে নে হে দক একবেলে দেখে বহাই থৈছ নহয় জায়গা জায়গা ওই খজতি আমা ডবা তো কোন ফালে আছে উঠো উঠো লাগি আছে ৱা ককা নদী আহিলে দেখোন ককা নদী কেনেকে পতালি হয় তিখৰ হেহে খজতি কাই তিখৰ কামাল দেখিলে তো আহি যাওক মোৰ পাছে পাছে গোটেইকেইটা একেটা দাবাতে সোমাবগে লাগিব ঐ বৈ বৈ দেহেলি জিন্দাবাদ আহি যাওক তবে একেবাৰে নিজৰ জেগা জেগাই বহি লৈছে নে বাৰু ৱা বহিলো তো একেবাৰে মস্তি জেগা নহয় মজা লাগি চাহে তেনে ৰচি মানে পাই একেবাৰে চিন্তা নকৰিব ধুনীয়াকে পাই যামগে আমি দেহেলি ঐ তিখৰ ভীমহেঁত পদ বহিলেগে খজতি কাই হেঁতৰ লগতে আছে ভীম বতাহেঁত লাগিলে লাগিছে খালি চাবি আকৌ ভালকে লাখনি কেইডালত ধৰি লবি নহলে আকৌ হাৱা খাওঁতে খাওঁতে থাকি আহিবি একেবাৰে হে চিন্তা নকৰিবি পুৰা টানকে ধৰি লৈছো হা তেতিয়াহলে বাৰু ঠিকে আছে কাইলৈ ৰাতিপুৱা একেবাৰে দেহেলি পাই যামগে তাৰপিছত দেহেলি চবকে দেখুৱাই দিম আৰু